নমস্কাৰ মৰমৰ ছাত্ৰ-ছাত্ৰীসকল তোমালোক সকলোকে ষ্টাডি কৰ্ণাৰ আসামৰ আন এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ আজিৰ এই ভিডিঅ'টিত লৈ আহিছোঁ নলবাৰী ডিষ্ট্ৰিক্টৰ ক্লাছ 10ৰ HSLC প্ৰি ফাইনেল এক্সামিনেশ্যন 2023 ইয়েৰৰ ইংলিছৰ কুৱেশ্যন পেপাৰখন আৰু এই পেপাৰখনত যিমানখিনি MCQs আৰু 1 মাৰ্কছৰ কুৱেশ্যন আৰু গ্ৰামাৰ আছে গোটেইখিনি উত্তৰবোৰ আমি আলোচনা কৰিম গতিকে তোমালোকে ভিডিঅ'টি প্ৰথমৰ পৰা শেষলৈকে চাই থাকিবা আৰু যদি চেনেলটোলৈ পোনপ্ৰথমবাৰৰ বাবে আহিছা তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰিবা যাতে এনে ধৰণৰ ভিডিঅ'সমূহৰ নটিফিকেশ্যন সময়মতে পোৱা তেন্তে আগবাঢ়িছোঁ কুৱেশ্যন পেপাৰখনলৈ ইয়াতে 1ত আছে চুজ দ্য মিনিং অফ দ্য আণ্ডাৰলাইন ৱৰ্ডছ ফ্ৰম এমং দ্য অল্টাৰনেটিভছ গিভেন এণ্ড টিক দ্য ৰাইট অল্টাৰনেটিভ প্ৰথমতে আছে এলং উইথ দ্য ৰেইন ভেৰি লাৰ্জ হেইল ষ্ট'নছ বিগেন টু ফল ইয়াতে হেইল ষ্ট'ন শব্দটো অৰ্থ বিচাৰিছে অপশ্যন আছে ষ্টৰ্ম স্মল বল অফ আইচ আৰু কইনছ আৰু শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ বি স্মল বল অফ আইচ নেক্সট 2টো আছে এনথেম দে ওৱান্স ডিছপাইজড দ্য উড চুন ন' দ্য ৱৰ্ডছ বাই হাৰ্ট ইয়াতে অপশ্যন আছে ডেছপাইজৰ মিনিংটোত হেড এ ভেৰি ল' অপিনিয়ন হেড হাই ৰিগাৰ্ড ফৰ ৰেচপেক্ট আৰু শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ এ হেড এ ভেৰি ল' অপিনিয়ন নেক্সট 3টো আছে দ্য মষ্ট লেইড বেক ইণ্ডিভিজুৱেলছ বিকাম কনভাৰ্টছ টু দ্য ইয়াতে লেইড বেক শব্দৰ অৰ্থ বিচাৰিছে অপশ্যন যি তিনিটা আছে তাৰে শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ বি ৰিলেক্সড ঠিক আছে এনাৰ্জেটিক বা এডভেঞ্চাৰ্ছ সেই দুটা নহয় লেইড বেকৰ মিনিংটো ৰিলেক্সড হয় নেক্সট আছে ডেছ ৱেৰ প্লাকিং দ্য নিউলি স্প্ৰাউটেড লিপছ ইয়াতে স্প্ৰাউটেড শব্দটো অৰ্থ বিচাৰিছে অপশ্যন আছে ডাই শ্ৰিংক পুট আউট শ্বুটছ শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ চি পুট আউট শ্বুটছ নেক্সট আছে এণ্ড চি অলছ' আস্কড এ ফিউ ডিছক্ৰিট কুৱেশ্যনছ হিয়াৰ এণ্ড দেয়াৰ ইয়াতে ডিছক্ৰিট শব্দৰ অৰ্থ বিচাৰিছে অপশ্যন আছে কেয়াৰফুল কেয়াৰলেছ মিনিংলেছ শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ এ কেয়াৰফুল নেক্সট ট্ৰু ফল্ছ লিখিবলৈ দিছে ইয়াতে প্ৰথমটো আছে লেন্স'ছ ক্ৰপ ৱাজ ডেষ্ট্ৰইড বাই লোকাষ্ট এইটো ফল্ছ হয় কাৰণ লেন্সৰ যিখিনি ক্ৰপ আছিলে সেইখিনি হেইলষ্টনেহে ধ্বংস কৰিছিলে পথাৰৰ কীট পতংগবোৰে নহয় ইয়াতে লোকাষ্ট বুলি কৈছে গতিকে ফল্ছ হ'ব নেক্সট আছে অন 10th of May 1994 নেলছন মেণ্ডেলা ৱাজ স্ৱৰ্ন ইন এজ দ্য প্ৰেছিডেণ্ট অফ ছাউথ আফ্ৰিকা এইটো ট্ৰু হয় নেক্সট আছে কুৰ্গ অৰ কডাগু ইজ দ্য স্মলেষ্ট ডিষ্ট্ৰিক্ট অফ কৰ্ণাটকা এইটো সত্য হয় ট্ৰু 4ত আছে প্ৰাঞ্জল এণ্ড ৰাজবীৰ চিফ্ট কফি ইন দ্য ট্ৰেইন এইটো ফল্ছ কাৰণ তেওঁলোকে কফি খোৱা নাছিলে চাহহে খাইছিলে নেক্সট আছে টিক দ্য কাৰেক্ট অল্টাৰনেটিভ টু ফিল ইন দ্য ব্লেংকছ খালী ঠাইতে পূৰ কৰিব লাগে দ্য ট্ৰিপ টু দ্য টাউন টুক 10 মিনিটছ ইয়াতে অপশ্যন আছে 25 মিনিটছ 60 মিনিটছ 45 মিনিটছ শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ চি 45 মিনিটছ নেক্সট আছে হোৱাট ডিড লেন্স' কম্পেয়াৰ দ্য বিগ ড্ৰপছ অফ ৰেইন উইথ লেন্স' কম্পেয়াৰ দ্য বিগ ড্ৰপছ অফ ৰেইন উইথ হেইলষ্ট'নছ ঠিক আছে টু হেইলষ্ট'ন ঠিক আছে উত্তৰটো লিখিবা লেন্স' কম্পেয়াৰ দ্য বিগ ড্ৰপছ অফ ৰেইন টু হেইলষ্ট'নছ হুৱেৰ ডিড দ্য ইনগুৰেশ্যন টেক প্লেচ দ্য ইনগুৰেশ্যন টুক প্লেচ ইন দ্য লাভলি চেণ্ডষ্ট'ন এম্ফিথিয়েটাৰ ফৰ্ম বাই দ্য ইউনিয়ন বিল্ডিংছ ইন প্ৰেটৰিয়া নেম দ্য ফাৰ্ষ্ট চিফ অফ দ্য ইণ্ডিয়ান আৰ্মি এইটো জেনেৰেল কাৰিয়াপ্পা ঠিক আছে নেক্সট আছে হোৱাট ৱেৰ দ্য টি প্লাকাৰ্ছ ৱেৰিং এইটো হ'ব দ্য টি প্লাকাৰ্ছ ৱেৰিং প্লাষ্টিক এপ্ৰনছ নেক্সট আছে চুজ দ্য মিনিং অফ দ্য আণ্ডাৰলাইন ৱৰ্ডছ ফ্ৰম দ্য অল্টাৰনেটিভছ গিভেন এণ্ড টিক দ্য ৰাইট অল্টাৰনেটিভ নিয়েৰ দ্য ৱাটাৰ হোল হুৱে প্লাম ডিয়েৰ পাছ ইয়াতে প্লাম শব্দটো অৰ্থ বিচাৰিছে অপশ্যন আছে স্লেণ্ডাৰ স্কিনি ফেট শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ চি ফেট দে আৰ চ' প্লেচিড এণ্ড ছেল্ফ কণ্টেইন ইয়াতে প্লেচিড শব্দৰ অৰ্থ বিচাৰিছে অপশ্যন আছে কাম ৰাফ টেম্পাৰ্ড শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ এ কাম 3ত আছে এজ হি ষ্টেণ্ডছ ৰিজিড ট্ৰেম্বলিং এণ্ড ষ্টেয়াৰিং ডাউন ইয়াতে ৰিজিড শব্দৰ অৰ্থ বিচাৰিছে অপশ্যন যি আছে তাৰে শুদ্ধ হ'ব অপশ্যন চিটো ষ্টিফ নেক্সট আছে ফিল ইন দ্য ব্লেংকছ উইথ দ্য ৰাইট অল্টাৰনেটিভছ দ্য চাইলেঞ্চ ইজ গল্ডেন দ্য ফ্ৰীডম ইজ চুইট হ'ব এইটো কাষ্টা দ্য ড্ৰেগন হেড বিগ চাৰ্প টিথ হ'ব এইটো হ'ব নেক্সট আছে ৱাই ইজ আমাণ্ডাছ মাদাৰ প্ৰিভেণ্টিং হাৰ ফ্ৰম ইটিং চকলেটছ এইটো লিখিব লাগিব আমাণ্ডাছ মাদাৰ ইজ প্ৰিভেণ্টিং হাৰ ফ্ৰম ইটিং চকলেটছ বিকজ অফ হাৰ একনি ঠিক আছে বাই গিভিং অনলি 1 পইণ্ট ষ্টেট হাউ এনিমেলছ আৰ বেটাৰ দেন মেন এইটো যিকোনো এটা লিখিব লাগে এটা পইণ্ট লিখিব কৈছে গতিকে এনিমেলছ আৰ চ' প্লেচিড এণ্ড ছেল্ফ কণ্টেইন বাট দ্য হিউমেনছ বিং আৰ নট
placid and self-contained এনেকৈ লিখিব পাৰা What has the boy lost in the water? The boy has lost his ball in the water. Where is the boy staring down? এইটো লিখিব পাৰা The boy was staring down the harbor where his ball went. Next আছে tick the correct option. Osable did not fit any description of a secret agent because ইয়াতে আছে he was intelligent, he was handsome, he was very fat. এইটো হ'ব option 3 he was very fat. Fowler and his first authentic Fowler had his first authentic thrill of the day when এটা option আছে he met Osable, he found Max inside the room, he was in a friend's music hall. শুদ্ধ উত্তৰটো হ'ব option 2 he found Max inside the room. The person knocking at the door was ইয়াতে আছে the waiter police Fowler. শুদ্ধ উত্তৰটো হৈছে option number 1 the waiter. Next আছে tick the right option. Horace then be loved ইয়াতে option যি তিনিটা আছে তাৰে শুদ্ধ উত্তৰটো হ'ব option 3 rare and expensive books. The safe in suit of her grains was behind a rather poor painting. Option 2 হ'ব শুদ্ধ উত্তৰ. Horace lost his confidence because he took the lady to be ইয়াতে option আছে a thief, a servant, the wife of the owner. শুদ্ধ উত্তৰটো হ'ব option number 3 the wife of the owner. Next আছে the air was bitterly cold and he could not do without clothes. Instead of walking about the streets, he decided to slip into a big London store for warmth. Who is he in the above extract? ইয়াতে যি হি বুলি যে কৈ আছে সেই হিটো কোন হয় সেইটো সুধিছে সেইজন গতিকে এইটো গ্ৰিফিন হয় ঠিক আছে Why was the air bitterly cold? এইটো লিখিব পাৰা The air was bitterly cold because it was during mid-winter. What is the opposite of warmth? Warmthৰ opposite cool লিখিব পাৰা Next আছে We left that peaceful scene of meadows and woods and resumed our search of Oliver Lutkins. We could not find him. ইয়াতে who are we here? ইয়াতে we কোন বুজাইছে Why are they searching Oliver Lutkins? Why could the lawyer not find Lutkins? Next আছে Put appropriate determiner in the blanks given. He gave the little money he had to his friend. The little হ'ব He is much older than his wife. এইটো much হ'ব Next preposition আছে He is addicted to wine. 2 হ'ব Rina is annoyed with her younger sister. with হ'ব The Brahmaputra has changed its ইয়াতে course দুটা আছে ছেকেণ্ডৰ যিটো আছে সেইটো শুদ্ধ হ'ব কাৰণ সেইটোৰ মিনিংটো গতি বুজাইছে আৰু প্ৰথম যিটো কোৰ্চ আছে COA থকাটো সেইটো মিনিং খহটা গতিকে ইয়াত ব্ৰহ্মপুত্ৰই গতি হলোৱাৰ কথা কৈছে গতিকে ছেকেণ্ডত যিটো আছে সেইটো শুদ্ধ হ'ব Sima is less than Lolita ইয়াতে এল্ডাৰ আৰু older আছে ইয়াতে শুদ্ধ উত্তৰটো হ'ব older কিয়নো এল্ডাৰ আৰু older দুইটাই কম্পেয়াৰেটিভ ডিগ্ৰীত ইউজ হয় ইজনতকৈ সিজন ডাঙৰ সেইটো কথা বুজাবৰ কাৰণে কিন্তু কথা হ'ল কি এল্ডাৰটো ব্লাড ৰিলেশ্যনৰ ক্ষেত্ৰত নিজৰ যেতিয়া হয় তেতিয়া ইউজ হয় আৰু olderটো যেতিয়া বেলেগৰ লগত হয় ঠিক আছে বেলেগতকৈ বেলেগ ডাঙৰ তাৰমানে নিজৰ নহয় ব্লাড ৰিলেশ্যনৰ নহয় তেতিয়া olderটো ইউজ হয় ইয়াত আৰু সীমা আৰু ললিতা তেওঁলোক সম্পৰ্কটো কি বুজাই দিয়া নাই গতিকে সেইকাৰণে ইয়াতে OLDER olderটো হ'ব সীমা ললিতাতকৈ ডাঙৰ ঠিক আছে তেওঁলোক ভনিয়েক বাইক নি কি এইটো কথা মেনশ্যন নাই কিন্তু গতিকে এইটো olderটো হ'ব নেক্সট কাৰেক্ট টেন্স দিছে I not meet my friend for ages এইটো প্ৰেজেন্ট পাৰফেক্ট টেন্সত লিখিব লাগিব গতিকে হ'ব I have not met my friend for ages we should never tell a lie এইটো প্ৰেজেন্ট ইনডেফিনিট টেলে হ'ব একো কৰিব নালাগে জাষ্ট ব্ৰেকেট ঠাই দিলে হ'ব নেক্সট আছে change the narration of the following the old man wished that I might be happy এইটো wish দিয়ে WISHED এইটো হ'ব the old man said to me কমা উদ্ধকমা may you be happy তাৰপিছত উদ্ধকমা দি লৈ পিনি ফুল ষ্টপ দি দিবা The lady said to me, I will tell you my story. এইটো হ'ব The lady told me that she would tell me her story. Next আছে voice change. The grandmother looks after the child. এইটো হ'ব The child is looked after by the grandmother. Accidents are caused by carelessness. এইটো হ'ব Carelessness causes accidents. Next পেছেজটো পঢ়ি ল'বা তোমালোকে নিজে মইতো পঢ়ি নাথাকোঁ আৰু এই পঢ়ি লৈ পিনি ইয়াতে যিখিনি প্ৰশ্ন আছে সেই প্ৰশ্নৰ উত্তৰবোৰ কৰিবলৈ চাবা ঠিক আছে নেক্সট কুৱেশ্যন আছে Why did Lenso say the raindrops were like new coins? How did the postmaster arrange 70 pesos for Lenso? Why does Mandela say that he is simply the sum of all those African patriots who had gone before him? Why do most laid-back individuals convert to high-energy adventurous persons in Kurk?
What is the Indian legend about discovery of tea? How did Valli save up money for her first journey? Next is how should the tiger be terrorizing the village? How did Belinda and other pets receive custard after he ate the pirate? 14 question number 14 or 1 বা 2 যিকোনো এটা কৰিবলৈ কৈছে who was Fowler, why was he with Osable, what was his first authentic thrill of the day, how did Horace Denby become an assistant librarian of the prison? Next 15 or 1 ot আছে who was Griffin, how did he become invisible, what was the first thing he did after becoming invisible? Next আছে give a brief description of the first meeting between the lawyer and Bill. Next section D প্ৰথমে combined sentence আছে he is very weak, he cannot move. এটো হ'ব he is too weak to move. প্ৰথম to to T double O. He is too T double O too weak T O to walk. Okay, move M O V E move. The boy stood first. I know the boy. এটো হ'ব I know the boy who stood first. Next আছে তোমাৰ make sentence look after, keep up, in order to, look into. ঠিক আছে এটা তোমালোকে বাক্য নিজে লিখিবা আৰু এইখিনি ইতিমধ্যে মই আগৰ ভিডিঅ'খিনিতো কৈছো বেলেগ ডিস্ট্ৰিক্টত এইখিনি আহিছে নেক্সট কাৰেক্ট এনি টু অফ দ্য ফলোইং সেন্টেন্সেস হিয়াৰ কাম আৱাৰ হেডমাষ্টাৰ এটো কামছ হ'ব হি প্ৰিভেন্টেড মি টু গো দেয়াৰ এটো হ'ব হি প্ৰিভেন্টেড ফ্ৰম মি টু গোয়িং দেয়াৰ I wish I can help you. এটো I wish I could help you. ঠিক আছে he went there by foot এটো he হ'ব he went there by foot হৈ আছে এটো by foot নহয় on foot হ'ব ঠিক আছে এটো লাই যিটো হৈ আছে এটো লাই নহয় he went there on foot হ'ব next translate the following into English ৰমেশৰ ঘৰটো সাপৰ পাহাৰৰ শিখৰত অৱস্থিত এটো হ'ব ৰমেশেছ হাউচটো ৰমেশ লিখিলৈ এপস্ট্ৰফি এছ দেই ৰমেশেছ হাউচ ইজ সিটুৱেটেড অন দ্য টপ অফ এ লো হিল তুমি কেতিয়াবা সিংহ দেখিছানে হেভ ইউ এভাৰ সিন এ লায়ন আলিবাট পাৰ হওঁতে সাৱধান হবা বি কেয়াৰফুল হুৱাইল ক্ৰছিং দ্য ৰোড নেক্সট ছাবষ্টেন্স দিছে এইটো তোমালোকে চাই ল'বা যিসকলে ছাবষ্টেন্স লিখা নেক্সট এছে আছে ইয়ৰ এইম ইন লাইফ পলিউশ্যন ডিচিপ্লিন নেক্সট ষ্টৰি আউটলাইন দিয়া আছে তোমালোকে এইটো পঢ়ি লোৱা আৰু ষ্টৰিটো লিখিবলৈ চেষ্টা কৰিবা নেক্সট 21 ত আছে ৰাইট এ লেটাৰ টু ইয়ৰ ফ্ৰেণ্ড আস্কিং হিম হাৰ টু জইন ফৰ এ পিকনিক বিট আছে ৰিপৰ্ট ইয়াতে ৰিপৰ্টৰ ইনফৰমেশ্যনবোৰো দিয়া আছে টিচাৰ্ছ ডে চেলিব্ৰেশ্যনৰ ওপৰত আছে তোমালোকে এইটো লিখিবলৈ চাবা নেক্সট 22 টু passages আছে on the day of inauguration I was overwhelmed with a sense of history in the first decade of the 20th century a few years after the Anglo-Boer War and before my own birth the white-skinned peoples of South Africa patched up their differences and erected a system of racial domination against the dark-skinned peoples of their own land. The structure they created formed the basis of one of the harshest, most inhuman societies the world had ever known. Now in the last decade of the 20th century and my own 8th decade as a man, that system had been overturned forever and replaced by one that recognized the rights and freedoms of all peoples regardless of the color of their skin. The question is, what was the writer overwhelmed with one on the day of the inauguration? Which word is mentioned in the passage? How did the writer say a system of racial domination was erected in his land? How did the writer describe the system of government in his country in the final decade of the 20th century? It's the final day. গতিকে এইখনেই আছিলে নলবাৰী ডিষ্ট্ৰিক্টৰ 2023 বৰ্ষৰ HSLC প্ৰি ফাইনেলৰ ইংলিছৰ কুৱেশ্যন পেপাৰখন যদিহে ভিডিঅ'টো ভাল লাগিলে লাইক কৰি দিবা আৰু বন্ধুবৰ্গলৈ শ্বেয়াৰ কৰি দিব নাপাহৰিবা ধন্যবাদ